প্ৰিয় দৰ্শক, হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত পেডাগজি বিষয়ৰ পৰা 50 মাৰ্ক অহা কথা। সেই উদ্দেশ্যেৰে এই ভিডিঅ'টিত মই পেডাগজিৰ লগতে জড়িত নতুন শিক্ষানীতিৰ লগত জড়িত কিছু প্ৰশ্ন সলভ কৰিবলৈ চেষ্টা কৰিম। নতুন শিক্ষানীতি 2020 চনৰ লগত জড়িত প্ৰশ্ন অহাৰ সম্ভাৱনা বেছি, গতিকে এই ভিডিঅ'ই আপোনালোকক উপকৃত কৰিব বুলি মই আশাবাদী। প্ৰথম প্ৰশ্নটি হ'ল, When was the National Education Policy 2020 approved by the Union Cabinet of India? National Education Policy নতুন শিক্ষানীতি 2020 কেতিয়া ইউনিয়ন কেবিনেট অফ ইণ্ডিয়াই এপ্ৰুভ কৰিছিল? জুলাই 15, 2020, জুলাই 29, 2020, আগষ্ট 1, 2020, জুন 20, 2020। শুদ্ধ উত্তৰ হ'ব জুলাই 29, 2020, যেতিয়া কৰোনা কাল চলি আছিল। The NEP 2020 replaced which previous education policy? নতুন শিক্ষানীতি 2020 আগৰ কোনটো শিক্ষানীতিক ৰিপ্লেচ কৰিছে? নেশ্যনেল পলিচি অন এডুকেশ্যন 1986, নেশ্যনেল এডুকেশ্যন ফ্ৰেমৱৰ্ক 1992, এডুকেশ্যন পলিচি এক্ট 1990, নিউ লাৰ্ণিং পলিচি 1988। শুদ্ধ উত্তৰটো হ'ব নেশ্যনেল পলিচি অন এডুকেশ্যন 1986। নেক্সট প্ৰশ্ন, The NEP 2020, it aims to achieve 100% gross enrollment ratio in school education by which year? নতুন শিক্ষানীতি 2020 100% গ্ৰছ এনৰলমেণ্ট ৰেচিঅ' বঢ়াব বিচাৰিছে স্কুল শিক্ষাত কিমান বছৰলৈকে? 2022, 2025, 2030 নে 2040? শুদ্ধ উত্তৰ হ'ব 2030 চন। নেক্সট, The policy emphasizes which of the following types of learning over rote memorization? এই নতুন শিক্ষা নীতিটোৱে তলৰ কি কথাত গুৰুত্ব দিছে? মেমৰাইজেশ্যনক আওকাণ কৰি, মানে মুখস্থ বিদ্যাত খুব বেছি আমাৰ শিক্ষা ব্যৱস্থাটোৱে নিৰ্ভৰ কৰে, তাক বাদ দি কি নতুন কথা সংযোগ কৰিবলৈ চেষ্টা কৰা হৈছে? ক্ৰিয়েটিভ এণ্ড এনালাইটিকেল লাৰ্ণিং, ৰট লাৰ্ণিং, টেকনিকেল স্কিলছ অনলি, ফিজিকেল স্কিলছ অনলি? শুদ্ধ উত্তৰ হ'ব ক্ৰিয়েটিভ এণ্ড এনালাইটিকেল লাৰ্ণিং। ক্ৰিয়েটিভিটি আৰু এনালাইটিকেল লাৰ্ণিঙত বেছি গুৰুত্ব দিছে নতুন শিক্ষানীতি 2020। নেক্সট, এট হোৱাট এজ ডাজ NEP 2020 suggest the foundational stage of schooling should start? কিমান বছৰ বয়সত নতুন শিক্ষানীতিয়ে কৈছে যে ফাউণ্ডেশ্যনেল ষ্টেজ অফ স্কুলিংটো হ'ব লাগে? 2 বছৰ, 3 বছৰ, 4 বছৰ, 5 বছৰ? শুদ্ধ উত্তৰ হ'ব 3 বছৰ। নেক্সট প্ৰশ্ন, আণ্ডাৰ NEP 2020 the school education structure has been restructured into which format? নতুন শিক্ষানীতিৰ মতে বা আণ্ডাৰত স্কুল শিক্ষাটো কি গাঁথনিত যোগ কৰা হৈছে? পুনৰ মানে গাঁথনি কৰা হৈছে। 5+3+3+4, 10+2, 6+4+2, 5+5+2+3? শুদ্ধ উত্তৰটো হ'ব 5+3+3+4। Next, which language is recommended as a medium of instruction until at least grade 5? ক্লাছ 5লৈকে নতুন শিক্ষানীতিয়ে কি ভাষাক মেডিয়াম অফ ইনষ্ট্ৰাকশ্যন হিচাপে ৰাখিছে? ইংলিছ, হিন্দী, লোকেল লেংগুৱেজ, মাদাৰ টাং, সংস্কৃত? শুদ্ধ উত্তৰ হ'ব লোকেল লেংগুৱেজ বা মাদাৰ টাং। নেক্সট প্ৰশ্ন, হাউ মেনি ইয়াৰ্ছ ডাজ দ্য NEP 2020 এল'কেট টু দ্য প্ৰিপেৰেটৰী ষ্টেজ? কিমান বছৰলৈকে নতুন শিক্ষানীতি 2020 প্ৰিপেৰেটৰী ষ্টেজক এল'কেট কৰিছে? 3 বছৰ, 4 বছৰ, 5 বছৰ, 2 বছৰ? শুদ্ধ উত্তৰ 3 বছৰলৈকে। নেক্সট প্ৰশ্ন, which body is set to be the regulatory body for school education under NEP 2020? নতুন শিক্ষানীতি 2020 মতে তলৰ কোনটো ৰেগুলেটৰী বডি স্কুল শিক্ষাৰ কাৰণে অনা হৈছে? MHRD, NCTE, NCERT, স্কুল কোৱালিটি এছেছমেণ্ট এণ্ড এক্ৰিডিটেশ্যন ফ্ৰেমৱৰ্ক? শুদ্ধ উত্তৰ লাষ্টৰটোৱে হ'ব স্কুল কোৱালিটি এছেছমেণ্ট এণ্ড এক্ৰিডিটেশ্যন ফ্ৰেমৱৰ্ক। নেক্সট প্ৰশ্ন, দ্য NEP 2020 introduces coding from which grade onward?
নতুন শিক্ষানীতি 2020 কোডিং তলৰ কোনটো গ্ৰেডৰ পৰা আৰম্ভ কৰাৰ কথা কৈছে গ্ৰেড 5 গ্ৰেড 6 গ্ৰেড 7 গ্ৰেড 8 শুদ্ধ উত্তৰটো হ'ব গ্ৰেড 6 নেক্সট প্ৰশ্ন what is the target for the gross enrollment ratio GER higher education by 2035 2035 চনলৈকে gross enrollment ratio GER কিমানৰলৈকে টাৰ্গেট লোৱা হৈছে 75 50 60 85% 50% শুদ্ধ উত্তৰ which council is proposed to be established to regulate higher education in India উচ্চ শিক্ষাৰ বাবে নতুন শিক্ষা নীতিয়ে তলৰ কোনটো বডিক ৰেকমেণ্ড কৰিছে Higher Education Council of India HECI University Grants Commission UGC National Board of Accreditation Indian Education Board শুদ্ধ উত্তৰ Higher Education Council of India HECI Next প্ৰশ্ন The NEP 2020 it plans to make what form of education accessible to children with disabilities নতুন শিক্ষা নীতি 2020 তলৰ কোনটো শিক্ষাক গুৰুত্ব দিছে যাতে চিলড্ৰেন উইথ ডিজেবিলিটিজ সকলেও শিক্ষা লাভ কৰিব পাৰে ইনক্লুজিভ এডুকেশ্যন স্পেচিয়েলাইজ এডুকেশ্যন ৰিমোট এডুকেশ্যন অনলি ভোকেশ্যনেল এডুকেশ্যন অনলি শুদ্ধ উত্তৰটো হ'ব ইনক্লুজিভ এডুকেশ্যন নেক্সট প্ৰশ্ন হাউ অফেন উইল ষ্টুডেণ্টছ আণ্ডাৰগো বোৰ্ড এক্সামছ আণ্ডাৰ NEP 2020 নতুন শিক্ষা নীতি 2020 মতে ষ্টুডেণ্টসকলে বোৰ্ড এক্সাম কিমান বাৰ দিব লাগিব once a year every 6 months flexibility to take exams twice a year at the end of each semester শুদ্ধ উত্তৰটো হ'ব flexibility to take exams twice a year এবছৰতে দুবাৰ পৰীক্ষাত বহাৰ তেওঁলোকক flexibility দিয়া হৈছে next প্ৰশ্ন which of the following is introduced to reduce the weight of school bag খুব গধুৰ হৈ গৈ আছে প্ৰতিদিনে তাক কমাবলৈ নতুন শিক্ষা নীতিয়ে কি কাৰ্যপন্থা হাতত লৈছে ডিজিটেল টেক্সটবুকছ ৰিডিউচ সিলেবাছ সিংগল এছেছমেণ্ট এট দ্য এণ্ড অফ দ্য ইয়েৰ বেক ফ্ৰী ডেইজ শুদ্ধ উত্তৰটো হ'ব বেক ফ্ৰী ডেইজ এনেকুৱাও কিছুমান দিন থাকিব সাপ্তাহিক য'ত কোনো ধৰণৰ বেগ স্কুলত ছাত্ৰ ছাত্ৰীসকলে নিব নালাগে Next, how many years does the NEP 2020 suggest for an undergraduate degree with multiple exit options? নতুন শিক্ষা নীতি 2020 মতে undergraduate degree multiple exit optionৰ সৈতে কিমান বছৰলৈকে আগবঢ়াইছে 2 বছৰ 3 বছৰ 4 বছৰ 5 বছৰ শুদ্ধ উত্তৰ 4 years হ'ব আগত 3 আছিল এতিয়া 4 হ'ল Next, which type of curriculum is being introduced to replace the rigid separation between academic, vocational and extracurricular activities. তলৰ কোনটো টাইপ অফ কাৰিকুলামটো ইন্ট্ৰডিউচ কৰিছে নতুন শিক্ষা নীতিয়ে যাতে আগৰ ৰিজিড সেপাৰেশন যেটো আছিল একাডেমিক ভোকেশনাল আৰু এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিছৰ মাজত তাক শেষ কৰিবলৈ ইউনিফৰ্ম কাৰিকুলাম ফ্লেক্সিবল এণ্ড হোলিষ্টিক কাৰিকুলাম এক্সাম বেছড কাৰিকুলাম স্কিল স্পেচিফিক কাৰিকুলাম শুদ্ধ উত্তৰ হ'ব flexible or holistic curriculum অনা হৈছে next প্ৰশ্ন what kind of assessments does NEP 2020 emphasize for students কেনে ধৰণৰ assessment প্ৰক্ৰিয়া আনিছে নতুন শিক্ষা নীতি 2020 যাতে ষ্টুডেণ্টৰ ওপৰত emphasize বা গুৰুত্ব দিব পাৰি regular high stakes exams continuous competency based assessments only theoretical assessments net traditional exams only শুদ্ধ উত্তৰ হ'ব continuous competency based assessment মানে continually test হৈ থাকিব next what does NEP 2020 propose for teacher training programs নতুন শিক্ষা নীতি NEP 2020 teacher training programৰ বিষয়ে কি কথা propose কৰিছে mandatory 2-year program 4-year integrated B.Ed program only online courses practical only training শুদ্ধ উত্তৰ হ'ব 4 বছৰীয়া ইন্টিগ্ৰেটেড B.Ed কোৰ্স এতিয়া অনা হৈছে 4-year integrated B.Ed কোৰ্স বা program next প্ৰশ্ন the NEP emphasizes the integration of which field with education নতুন শিক্ষা নীতিয়ে তলৰ কোনটো ফিল্ডক শিক্ষাৰ লগত ইন্টিগ্ৰেট বা একত্ৰীকৰণ কৰাৰ বাবে চেষ্টা চলাইছে only arts STEM STEM and science technology
এডুকেশ্যন মেডিচিন নেকি মই চিয়'ৰ নহয় হিউমেনিটিজ অনলি নে আৰ্টছ ষ্টেম এণ্ড হিউমেনিটিজ শুদ্ধ উত্তৰ হ'ব আৰ্টছ ষ্টেম এণ্ড হিউমেনিটিজ নেক্সট হোৱাট নিউ ফিচাৰ ইজ প্ৰপ'জ ফৰ অল হায়াৰ এডুকেশ্যন ইনষ্টিটিউশ্যনছ কেনেধৰণৰ নতুন বৈশিষ্ট্য প্ৰপ'জ কৰা হৈছে নতুন শিক্ষানীতিৰ দ্বাৰা উচ্চ শিক্ষাৰ শিক্ষানুষ্ঠানৰ বাবে গ্ৰেডেড অট'নমি ৰিজিড ডিপাৰ্টমেণ্ট ষ্ট্ৰাকচাৰ্ছ মেণ্ডেটৰী ইউনিফৰ্ম নে চেণ্ট্ৰেলাইজ চিলেবাছ শুদ্ধ উত্তৰ হ'ব গ্ৰেডেড অট'নমি নেক্সট হাউ ডাজ NEP 2020 ইণ্টেণ্ড টু মেক ইণ্ডিয়ান হায়াৰ এডুকেশ্যন ইনষ্টিটিউশ্যনছ গ্ল'বেলি কম্পিটিটিভ নতুন শিক্ষানীতি 2020 কেনেধৰণৰ ভাৰতীয় উচ্চ শিক্ষাক মানে আনিব বিচাৰিছে যিটোৱে গোটেই পৃথিৱীতেই কম্পিটিশ্যন কৰিব পাৰিব setting up collaborations with foreign universities promoting foreign language courses emphasizing only domestic faculty limiting international students শুদ্ধ উত্তৰ হ'ব setting up collaborations with foreign universities বিদেশৰ বিভিন্ন বিশ্ববিদ্যালয়ৰ লগত কোলাবৰেশ্যন একেলগে মিলি কাম কৰাৰ কাৰ্য এই নতুন শিক্ষানীতিয়ে ল'বলৈ দিছে বা ৰেকমেণ্ডেশ্যন কৰিছে নেক্সট দ্য NEP 2020 suggest vocational education from which class নতুন শিক্ষানীতি 2020 কিমান ক্লাছৰ পৰা ভকেশ্যনেল শিক্ষাটো দিব লাগে বুলি কৈছে ক্লাছ 5 ক্লাছ 6 ক্লাছ 8 ক্লাছ 9 ক্লাছ 6 এইটো খুব এটা সুন্দৰ পদক্ষেপ নেক্সট which of the following is not a focus of NEP 2020 তলৰ কোনটো নতুন শিক্ষানীতি 2020ৰ মূল কথা নহয় হায়াৰ লিটাৰেচি ৰেটছ ৰট লাৰ্ণিং ডিজিটেল লিটাৰেচি ইনক্লুজিভ এডুকেশ্যন শুদ্ধ উত্তৰ ৰট লাৰ্ণিং মুখস্থ বিদ্যা এইটো বাদ দিব দিছে নেক্সট NEP 2020 introduces what kind of pedagogical framework in schools নতুন শিক্ষানীতি 2020 কেনেধৰণৰ পেডাগজিকেল ফ্ৰেমৱৰ্ক স্কুলৰ বাবে আগবঢ়াইছে এজ স্পেচিফিক ফ্ৰেমৱৰ্ক লাৰ্ণাৰ চেণ্টাৰ্ড ফ্ৰেমৱৰ্ক গ্ৰেড স্পেচিফিক ফ্ৰেমৱৰ্ক ইউনিফৰ্ম কাৰিকুলাম শুদ্ধ উত্তৰ হ'ব লাৰ্ণাৰ চেণ্টাৰ্ড ফ্ৰেমৱৰ্ক নেক্সট হোৱাট ইজ দ্য মেইন গ'ল অফ NEP 2020 ইন টাৰ্মছ অফ স্কিল যদি আমি দক্ষতাৰ ক্ষেত্ৰত কথা কওঁ তেতিয়াহ'লে নতুন শিক্ষানীতিয়ে কেনেধৰণৰ কথা বা কেনেধৰণৰ লক্ষ্য আগবঢ়াইছে to make students multilingual, to make students job ready with life skills, to increase sports participation, and to emphasize theoretical learning only. শুদ্ধ উত্তৰ হ'ব to make students job ready with life skill. জীৱনত যিবোৰ দক্ষতা প্ৰয়োজন হ'ব তাৰ লগতে সমসাময়িকভাৱেই জব ৰেডি কৰাটো ইয়াৰ প্ৰমুখ উদ্দেশ্য Next, which ministry is primarily responsible for implementing NEP 2020? তলৰ কোনটো এজেঞ্চি বা মিনিষ্ট্ৰি 2020ৰ NEP ইমপ্লিমেণ্ট কৰাৰ বাবে দায়িত্বত থাকিব মিনিষ্ট্ৰি অফ এডুকেশ্যন মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্ছ মিনিষ্ট্ৰি অফ কালচাৰ মিনিষ্ট্ৰি অফ ফাইনেন্স শুদ্ধ উত্তৰ মিনিষ্ট্ৰি অফ এডুকেশ্যন নেক্সট which year does NEP 2020 set as a target to fully implement the new structure নতুন শিক্ষানীতি 2020ৰ সম্পূৰ্ণ গাঁথনিসমূহ যাতে ইমপ্লিমেণ্ট কৰিব পাৰে যাতে সেইটো ধৰাতলত নিব পাৰে তাৰ বাবে কি লক্ষ্য লোৱা হৈছে 2025 30 35 40 চন 2040 চন লোৱা হৈছে নেক্সট what percentage of public spending on education does NEP 2020 target 2020 NEPয়ে কিমান বাজেট পইচা বাজেটৰ কিমান অংশ পইচা শিক্ষাত লগাবলৈ মানে ৰেকমেণ্ড কৰাৰ কথা কৈছে 2% 4% 6% 8% 6% next what new kind of certification will be introduced for students after the completion of each level of education কেনেধৰণৰ চাৰ্টিফিকেশ্যন ইন্ট্ৰডিউচ কৰিছে ষ্টুডেণ্টৰ বাবে প্ৰতিটো লেভেলৰ এডুকেশ্যন শেষ কৰাৰ পিছত প্ৰফিচিয়েঞ্চি চাৰ্টিফিকেশ্যন কম্পিটেঞ্চি বেছড চাৰ্টিফিকেশ্যন লেভেল স্পেচিফিক চাৰ্টিফিকেশ্যন ষ্টেণ্ডাৰ্ডাইজ এছেছমেণ্ট চাৰ্টিফিকেশ্যন শুদ্ধ উত্তৰটো হ'ব কম্পিটেঞ্চি বেছড চাৰ্টিফিকেশ্যন নেক্সট প্ৰশ্ন Under NEP 2020, which stage focuses on experiential learning such as
প্লে বেসড এণ্ড এক্টিভিটি বেসড এডুকেশ্যন নতুন শিক্ষানীতি 2020 তলৰ কোনটো এক্সপেৰিয়েঞ্চিয়েল লাৰ্ণিঙক গুৰুত্ব দিছে যেনে প্লে বেসড এডুকেশ্যন আৰু এক্টিভিটি বেসড এডুকেশ্যন প্ৰিপেৰেটৰী ষ্টেজ ফাউণ্ডেশ্যনেল ষ্টেজ মিডল ষ্টেজ ছেকেণ্ডেৰী ষ্টেজ শুদ্ধ উত্তৰ হ'ব ফাউণ্ডেশ্যনেল ষ্টেজ Next, according to NEP 2020, in which grades does the middle stage fall in the new school structure? নতুন শিক্ষানীতি 2020 গ্ৰেড স্কুল মানে মিডল ষ্টেজক কোনটো গ্ৰেডৰ লগত কোনটো স্কুল ষ্ট্ৰাকচাৰ লগত তুলনা কৰিছে গ্ৰেড 6-8 গ্ৰেড 3-5 গ্ৰেড 9-12 গ্ৰেড 9 গ্ৰেড 1-3 গ্ৰেড 6 আৰু 8ক মিডল ষ্টেজ বুলি ধৰা যাব Which of these is a key focus on the secondary stage as per NEP 2020? নতুন শিক্ষা নীতিৰ মতে secondary stage to secondary stageৰ প্ৰমুখ ফ'কাছটো কি হ'ব play based learning critical thinking and multidisciplinary study fine motor skills development নে basic literacy and numeracy শুদ্ধ উত্তৰ হ'ব critical thinking and multidisciplinary study Next, what is one major goal of introducing early childhood care and education under NEP 2020? নতুন শিক্ষানীতি 2020 আধাৰত early childhood care and education ECCE বুলি এটা পলিচি অনা হৈছে ইয়াৰ প্ৰমুখ গোলটো কি to introduce competitive exams only early to develop foundational literacy and numeracy to ensure language proficiency by grade 1 to delay primary education by 2 years শুদ্ধ উত্তৰ হ'ব to develop foundational literacy and numeracy next the NEP 2020 recommends setting up which body to standardize Indian Sign Language ISL across the country নতুন শিক্ষা নীতিয়ে ইণ্ডিয়ান চাইন লেংগুৱেজ ভাৰতীয় যিটো যে চাইন লেংগুৱেজ য'ত মানুহে আকাৰে ইংগিতে ফেচিয়েল এক্সপ্ৰেশ্যনৰ দ্বাৰা কথা পাতে সেইটোক চাইন লেংগুৱেজ গতিকে সেই চাইন লেংগুৱেজটো গোটেই ভাৰতবৰ্ষত ব্যৱহাৰ কৰাৰ কথা কৈছে যাতে যিসকল ষ্টুডেণ্টে কথা ক'ব নোৱাৰে বা তেওঁলোকৰ কিবা ডিফিকাল্টি আছে মানে তাতো যাতে তেওঁলোকৰ বাধা নাহে শিক্ষাত সেইটো কাক দায়িত্ব দিয়া হৈছে যে এই বডিয়ে সেইটো কৰিব চেণ্ট্ৰেল ইনষ্টিটিউট অফ ইণ্ডিয়ান লেংগুৱেজেছ ইণ্ডিয়ান চাইন লেংগুৱেজ ইনষ্টিটিউট নেশ্যনেল লেংগুৱেজ চেণ্টাৰ ইনষ্টিটিউট অফ স্পেচিয়েল এডুকেশ্যন শুদ্ধ উত্তৰ হ'ব ইণ্ডিয়ান চাইন লেংগুৱেজ ইনষ্টিটিউট নেক্সট NEP 2020 proposes to transform the assessment process by shifting towards which approach নতুন শিক্ষানীতি 2020 এই কথাটো প্ৰপ'জ কৰিছে যে এছেছমেণ্ট প্ৰচেছটো কমপ্লিটলি ট্ৰান্সফৰ্ম কৰিব লাগে আৰু তাৰ ঠাইত কি কৰিব লাগে মেমৰাইজেশ্যন বেছড এক্সামছ কণ্টিনিউৱাছ এণ্ড ফৰ্মেটিভ এছেছমেণ্ট ছিংগল হাই ষ্টেক্স এক্সামছ প্ৰেক্টিকেল অনলি এছেছমেণ্ট শুদ্ধ উত্তৰ কণ্টিনিউৱাছ এণ্ড ফৰ্মেটিভ এছেছমেণ্ট এইটো ডাঙৰ প্ৰব্লেম হৈ আছে মানে এইটো কৰাৰ কথা কৈছে Next, under NEP 2020, which type of board exams are recommended to reduce student stress? নতুন শিক্ষানীতি 2020 মতে বোৰ্ড এক্সামত যাতে ষ্টুডেণ্টৰ ষ্ট্ৰেছটো কম হয় তাৰ বাবে কি কাৰ্য কৰা হৈছে অনলি ছাবজেক্টিভ এক্সামছ হাই ষ্টেক্স এক্সামছ ইন কোৰ ছাবজেক্টছ মডুলাৰ বোৰ্ড এক্সামছ অফাৰ টুৱাইচ এ ইয়েৰ প্ৰেক্টিকেল এক্সামছ অনলি শুদ্ধ উত্তৰটো হ'ব মডুলাৰ বোৰ্ড এক্সামছ অফাৰ টুৱাইচ এ ইয়েৰ Next, which organization will replace the existing National Testing Agency for conducting university entrance exam as proposed in NEP 2020? বৰ্তমানৰ National Testing Agency তাৰ স্থানত ইউনিভাৰ্চিটি এন্ট্ৰেন্স এক্সাম পাতিবলৈ নতুন শিক্ষা নীতিয়ে এটা নতুন সংগঠনৰ কথা কৈছে বা এজেঞ্চিৰ কথা কৈছে সেইটো কি University Grants Commission, Higher Education Council of India, Indian Higher Education Commission, the National Testing Agency remains unchanged. শুদ্ধ উত্তৰটো হ'ব the National Testing Agency থাকিব এইটো চেঞ্জ নহয় নেক্সট NEP 2020 মতে ই কেনে ধৰণৰ স্কিলক ষ্টুডেণ্টৰ মাজত ইনষ্টিল কৰিবলৈ চেষ্টা কৰিছে যাতে ৰিয়েল ৱৰ্ল্ড প্ৰব্লেম লগত যুঁজিব পাৰে
memorization skills, soft and life skills, only technical skills, only physical skills. শুদ্ধ উত্তৰ soft and life skills. Next প্ৰশ্ন, what is one of the aims of the Gender Inclusion Fund? Gender Inclusion Fund নতুন শিক্ষা নীতিয়ে প্ৰপ'জ কৰিছে। ইয়াৰ প্ৰমুখ গ'লটো কি, এইমটো কি? To promote more male teachers, to ensure equal opportunities for women and transgender students, to fund technical education programs, to support rural school buildings only. শুদ্ধ উত্তৰ হ'ব to ensure equal opportunities for women and transgender students. Next, which digital platform has NEP 2020 emphasized to enhance online learning and digital resources? নতুন শিক্ষানীতি 2020 তলৰ কোনটো অনলাইন লাৰ্ণিং আৰু ডিজিটেল ৰিচোৰ্চক গুৰুত্ব দিছে? দীক্ষা, ডিজিটেল ইণ্ডিয়া, ই বিদ্যা পৰ্টেল, ভাৰত নেট। শুদ্ধ উত্তৰ হ'ব দীক্ষা, DIKSHA. Next, NEP 2020 suggests merging the regulatory bodies AICTE and UGC under which umbrella organization? নতুন শিক্ষানীতিয়ে দুটা ৰেগুলেটৰী বডি AICTE আৰু UGCক একেলগে মাৰ্জ কৰিব বিচাৰিছে আৰু সেই একেলগে মাৰ্জ কৰাৰ নামটো কি হ'ব? Higher Education Department, Higher Education Council of India, National Council of Educational Research নে Indian Institute of Education? শুদ্ধ উত্তৰ হ'ব Higher Education Council of India, HECI. Next প্ৰশ্ন, what is the role of the proposed National Educational Technology Forum NETF as per NEP 2020? নতুন শিক্ষা নীতিৰ মতে National Educational Technology Forum NETF-ৰ ভূমিকা কি হ'ব? To create new educational games, to provide a platform for sharing ideas on educational technology, to standardize the curriculum across schools, to conduct teacher assessments. শুদ্ধ উত্তৰ to provide a platform for sharing ideas on educational technology. Next, the NEP 2020 envisions flexibility in curriculum, allowing students to choose subjects across streams. What is this approach called? নতুন শিক্ষানীতি 2020 কাৰিকুলামত ফ্লেক্সিবিলিটি অনাৰ কথা কৈছে যাতে ষ্টুডেণ্টে নিজৰ মতে ছাবজেক্ট আৰু ষ্ট্ৰীম চুজ কৰিব পাৰে। গতিকে ইয়াক কি বুলি কোৱা হৈছে এই পন্থাক? ফ্লেক্সিবল চিলেবাছ ছিষ্টেম, মাল্টিডিচিপ্লিনাৰী কাৰিকুলাম, ষ্ট্ৰীমলাইন কাৰিকুলাম, ডুৱেল এনৰলমেণ্ট প্ৰগ্ৰেম। শুদ্ধ উত্তৰ হ'ব মাল্টিডিচিপ্লিনাৰী কাৰিকুলাম। Next, which language policy does NEP 2020 support to encourage multilingualism? তলৰ কোনটো ভাষা নীতিয়ে নতুন শিক্ষা নীতিত বা নতুন শিক্ষা নীতিয়ে নিজেই মাল্টিলিংগুৱেলিজমক ছাপোৰ্ট কৰিছে? 2 লেংগুৱেজ ফৰ্মুলা, ছিংগল লেংগুৱেজ ফৰ্মুলা, 3 লেংগুৱেজ ফৰ্মুলা, মাদাৰ টাং অনলি ফৰ্মুলা। শুদ্ধ উত্তৰ 3 লেংগুৱেজ ফৰ্মুলা। Next, under NEP 2020, which level of education is no longer mandatory for teachers in schools and higher education? নতুন শিক্ষানীতি 2020 মতে তলৰ কোনটো শিক্ষা আৰু প্ৰয়োজন নহয়, বাধ্যতামূলক নহয় স্কুলৰ শিক্ষকৰ কাৰণে আৰু হায়াৰ এডুকেশ্যন বাবে? PhD, BEd, ডিপ্ল'মা, এমফিল আৰু এটা নাইকিয়া হৈ গ'ল। Which new system of higher education is introduced under NEP 2020 for students who want to discontinue and later resume their studies? কি নতুন পন্থা উচ্চ শিক্ষাত অনা হৈছে যাতে যিটো নতুন শিক্ষা নীতিয়ে গ্ৰহণ কৰিছে য'ত ষ্টুডেণ্টে যদিও ডিছকণ্টিনিউ কৰিব বিচাৰিছে পঢ়া পিছত কিন্তু যদি মন যায় পুনৰ পঢ়িবলৈ পাৰিব, তাক কি বুলি কোৱা যাব বা কয়? ফিক্স স্কেজুল, অপেন এণ্ড ফ্লেক্সিবল স্কেজুল, একাডেমিক বেংক অফ ক্ৰেডিটছ, ডিফাৰ্ড গ্ৰেজুৱেশ্যন। তো ইয়াক কোৱা হ'ব একাডেমিক বেংক অফ ক্ৰেডিটছ। নেক্সট প্ৰশ্ন, আণ্ডাৰ NEP 2020, হোৱাট ইজ দ্য প্ৰাইমেৰী গ'ল অফ দ্য নেশ্যনেল ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমেৰেচি মিছন? নতুন শিক্ষা নীতিয়ে নেশ্যনেল ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমেৰেচি মিছন আনিছে। ইয়াৰ প্ৰাথমিক লক্ষ্যটো কি হ'ব? To focus on adult education, to establish literacy among adults, to ensure all children attain basic literacy and numeracy by grade 3, and to introduce competitive exams at grade 3. শুদ্ধ উত্তৰ to ensure all children attain basic literacy and numeracy by grade 3. Next প্ৰশ্ন, what is the proposed teaching approach for younger students in NEP 2020 to avoid rote learning? নতুন শিক্ষা নীতিয়ে যাতে মুখস্থ বিদ্যাত বেছি গুৰুত্ব নিদি ছাত্ৰ ছাত্ৰীয়ে বা য়ং মাইণ্ডে যাতে শিক্ষাক এটা বেলেগ ধৰণে লয় আৰু এনজয় কৰিব পাৰে আৰু বহুত কথা শিকিব পাৰে তাৰ কাৰণে কি টিচিং এপ্ৰ'চ আনিছে?
Direct instruction, interactive learning with projects, only theoretical lessons, annual exams only. শুদ্ধ উত্তৰ interactive learning with projectsৰ দ্বাৰা interactive learning কৰি. Next, according to NEP 2020, vocational education school should be integrated at which stage to develop practical skill. নতুন শিক্ষানীতি 2020 মতে ভকেশনেল শিক্ষাক কিহৰ লগত সংযোগ কৰিব লাগে যাতে প্ৰেক্টিকেল স্কিলো ডেভেলপ হয়. এইটো কোনটো ষ্টেজৰ কথা কৈছে? হায়াৰ এডুকেশ্যন, সেকেন্ডাৰী এণ্ড মিডল স্কুল লেভেলছ, প্ৰিপেৰেটৰী লেভেল অনলি, পোষ্ট গ্ৰেজুৱেশ্যন অনলি. শুদ্ধ উত্তৰ হ'ব সেকেন্ডাৰী এণ্ড মিডল স্কুল লেভেলছ. Next, who was the chairperson of the NEP 2020 drafting panel? নতুন শিক্ষানীতি 2020ৰ ড্ৰাফটিং পেনেলৰ চেয়াৰমেন কোন আছিল? এইটো কিন্তু মনত থবই. স্মৃতি ইৰাণী, ৰমেশ পোখৰিয়াল, কৃষ্ণস্বামী কস্তুৰী ৰংগন, কপিল সিব্বল. শুদ্ধ উত্তৰ চি, কৃষ্ণস্বামী কস্তুৰী ৰংগন. Next, according to Krishnaswamy Kasturirangan, what is the basis for language education in NEP 2020? তো ড্ৰাফট কমিটিৰ চেয়াৰমেনৰ মতে তেওঁৰ মতে লেংগুৱেজ এডুকেশ্যনৰ বেচিছটো কি হ'ব লাগে? ইম্পজিশ্যন অফ এ ছিংগল লেংগুৱেজ, ইউজ অফ অনলি ইংলিছ এজ এ মিডিয়াম, মাল্টিলিংগুৱেল ফ্লেক্সিবিলিটি, ৰিজনেল লেংগুৱেজ ৰিকুৱাৰমেণ্ট অনলি. শুদ্ধ উত্তৰ মাল্টিলিংগুৱেল ফ্লেক্সিবিলিটি তেওঁ গুৰুত্ব দিছে. Next, what did Krishnaswamy Kasturirangan clarify regarding language policy in NEP 2020? তো তেওঁ কিছুমান বস্তুত ক্লেৰিফাই কৰিছিলে যিটো মিছকনচেপশ্যন মানুহৰ মাজত বাঢ়ি গৈছিলে. সেইটো কি আছিলে? অনলি হিন্দী ইজ ইম্প'জ ইন স্কুলছ, ইংলিছ ইজ মেণ্ডেটৰী এট অল লেভেলছ, ন' লেংগুৱেজ ইজ বিং ইম্প'জ, সংস্কৃত ইজ দ্য মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন. ন' লেংগুৱেজ ইজ বিং ইম্প'জ, কাৰণ সকলোৱে নিজৰ মাতৃভাষাত শিক্ষাদান কৰিব পাৰিব. What has the University Grants Commission recommended regarding NEP 2020? UGCয়ে NEP 2020 কি recommendation দিছিল? Implementation without awareness, translation into regional languages, spreading awareness among students and teachers, eliminating language requirements. শুদ্ধ উত্তৰ spreading awareness among students and teachers. এইটো তেওঁ বিচাৰিছিল তেওঁলোকে. What is the primary focus of NEP 2020 as stated by Prime Minister Narendra Modi? নৰেন্দ্ৰ মোদী ভাৰতৰ সন্মানীয় প্ৰধানমন্ত্ৰীৰ মতে নতুন শিক্ষানীতি 2020ৰ প্ৰাথমিক ফ'কাছটো কি? মেমৰাইজেশ্যন অফ ফেক্টছ, হাউ টু থিংক ৰাদাৰ দেন হোৱাট টু থিংক, জব স্পেচিফিক স্কিলছ অনলি, ষ্ট্ৰিক্ট ডিচিপ্লিনাৰী নলেজ. শুদ্ধ উত্তৰ হাউ টু থিংক ৰাদাৰ দেন হোৱাট টু থিংক. Next, according to Prime Minister Modi, what shift does NEP 2020 emphasize in education? তো Prime Minister Modiৰ মতে, Prime Minister Modiৰ মতে নতুন শিক্ষানীতি 2020 শিক্ষাৰ ক্ষেত্ৰত কি ডাঙৰ চেঞ্জ আনিছে? From critical thinking to rote learning, from skills to knowledge retention, from memorization to critical thinking, from creative skills to subject knowledge, from memorization to critical thinking. শুদ্ধ উত্তৰ হ'ব. Which organization plays a key role in promoting NEP 2020 awareness? নতুন শিক্ষানীতি 2020ৰ প্ৰমোচনৰ বাবে কোনটো সংগঠনে খুব বেছি ডাঙৰ ভূমিকা লৈছে? চেণ্ট্ৰেল ব'ৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন CBSE, ইউনিভাৰ্চিটি গ্ৰাণ্টছ কমিশ্যন UGC, নেশ্যনেল ইনষ্টিটিউট অফ অপেন স্কুলিং NIOS, নেশ্যনেল কাউন্সিল অফ এডুকেশ্যনেল ৰিচাৰ্চ এণ্ড ট্ৰেইনিং NCERT. শুদ্ধ উত্তৰ হ'ব UGC, ইউনিভাৰ্চিটি গ্ৰাণ্টছ কমিশ্যন. What does NEP 2020 aim to reduce according to its emphasis on how to think? How to think বুলি এটা কনচেপ্ট নতুন শিক্ষানীতি আনিছে. ইয়াৰ প্ৰমুখ উদ্দেশ্যটো কি? ডিপেণ্ডেঞ্চি অন কম্পিটিটিভ এক্সামছ, rote learning, creative expression, emphasis on language learning. এয়া আছিল rote learning, মুখস্থ বিদ্যা কমাই পেলোৱা. In NEP 2020, which approach is encouraged in teaching as opposed to factual memorization? তলৰ কোনটো এপ্ৰ'চ নতুন শিক্ষানীতি 2020 ফ'কাছ বেছিকৈ কৰিছে মেমৰাইজেশ্যনক বাদ দি, মানে ফেক্সুৱেল মেমৰাইজেশ্যন খুব বেছি হয়, ভাতৰ লেখীয়া মুখস্থ কৰা বিদ্যাটো বেছি আছে, সেইটো কমাবলৈ. এম্ফেচিছ অন ষ্টেণ্ডাৰ্ডাইজ টেষ্টিং, ইনকুৱাৰী বেছড লাৰ্ণিং, লেংগুৱেজ ফ'কাছ কাৰিকুলাম অনলি, ট্ৰেডিশ্যনেল লেকচাৰিং, ইনকুৱাৰী বেছড লাৰ্ণিঙক গুৰুত্ব দিছে. গতিকে ইয়াতে আমি সামৰিছোঁ.